ঘৰ ডিমৰ সৈতে চিৰা। দেখিছে এয়া চিৰা আৰু হাঁহৰ ডিম, আৰু এয়া অমিতাৰ ফুল। আপোনালোকে খাই পাইছেনে? অমিতাৰ ফুল খুব সোৱাদ, অমিতাৰ ফুলৰ ভাজি খুবেই ধুনীয়া খাবলৈ। আৰু এয়া হৈছে, আপোনালোকে হয়তো খাই নাপাব, কুমলীয়া ৰঙালাও পাতৰ ভাজি। এয়া আমি লৈ লৈছোঁ কুমলীয়া ৰঙালাও পাতৰ ভাজি। এয়া পাত দেখিছে, ৰঙালাও পাত, কুমলীয়া ৰঙালাও পাত এয়া দেখিছে। আৰু এয়া অমিতাৰ ফুল হয়তো আপোনালোকে খাই নাপাব, খাই চাব। আৰু অতি তৃপ্তিয়ে এয়া পিঁয়াজ, আমি এতিয়া আলুৰ বাকলিটো আমি ভালকৈ আলুটো আমি গুচাই ল'ম, পূৰা আলুটো। আৰু এয়াটো আছেই, লগতে এয়া আছে, আমি এতিয়া খাবলৈ ষ্টাৰ্ট কৰোঁ। বহুত টেষ্টি ফ্ৰেণ্ড। আপোনালোকেও খাব পাৰিব ফ্ৰেণ্ডছ, ফাষ্টফুডবোৰতকৈ বহুতেই ভাল, আৰু এইবোৰ খালে ভাল। ফাষ্টফুডবোৰ যিহেতু আমি খাওঁ, কিন্তু তাত কোনো শক্তিটো নাথাকে। কিন্তু এয়া চিৰা, ধুনীয়া চিৰাৰ সৈতে যি আমি দেখাইছোঁ, অমিতা ফুল বা ৰঙালাও পাতেই হওক বা হাঁহৰ ডিমেই হওক, বহুতেই সোৱাদ।